Mayhurda first international theatre festival of Bodoland ko khungna thakai lahar phar jadang. BTR sarkarare lergi theatre group ni banjainiyaw phoigau 28 January pray tham February sim thunphautai dintifungna be somaw ti khalambai. Lergi theatre group ni bithangiri Kesab Masariya kaurangiri melni gejerang phormaidang. Boro raw khau dularai mulugawna gosarhana thakai be thunphautai ko dintifungna thanki ladang. Bedin Tifungan Haba Pariona Gubun Gubun Jaigani Manzitam Rao Hari Are Harimu Tunpoteko Din Tifunazagan Namaskar, my Sanjeev Kumar Brahma Kolkata Lergi Theatre Group or Hadron Humpadok Ron Potome Amar Kolkata Press Club or Dinner Hokolo Humbadata Hokolo Lomai Antri Kubichazan issue Aru Amar Azir Press Meter opposite Hovakar Parakane Tonabat Japan Koishu Lergi theatre group or opera. Aji Amar press meet to Amadon Korar Etai Udeso Hall Oha Atais January Pora Tini February Loy Amar Bodoland area BTR area Pon Potom Borer Babeta International Level or Eta Hang Suti Kajokosi, but Naito Homaro Hovolo Goyase Aro E Naito Homaro Konami Namdisu Mayhur. International Theatre Festival. The first International Theatre Festival of Bodoland. Are eto sponsor korise ba sahajo korise amar Bodoland Territorial Region sarkaro pora Cinema and Theatre Department pora aro ami eto organize kori asu Kokrajhar Lergi Theatre Group e ami joa 2012 sonor porai chesta kori asilu amar area amar BTR area amar sanskritik jogokhono unnayonor babe aro ami natokkhonor আমি নাট জগতখনের উন্নয়নের বাবে কি কি কার্যসূচী লব পারি আমি বিভিন্ন নাট ঠাইত নাট প্রদর্শন করার লগতে আমি ইয়াতে ন্যাশনাল লেভেলর বা ইন্টারন্যাশনাল লেভেলর যদি নাটক আনি ইয়াতে আমি আমার দর্শক সকলক দেখাব পারি বা আমার শিল্পী সকলক দেখাব পারি এটা আমি কিবা এটা শিকিবৰ পানে চান্স পাই যাও হে আমি 2012 স্টার্টিং আমি এটা ফেস্টিভেল পাতিছিল অনলি বিটিসি এরিয়া হৈছিল এটো হাম বিটিসিৰ সাংস্কৃতিক ডিপার্টমেন্টৰ স্পন্সৰত হৈছিল তাৰ পিছত আমি পাতিও পৰা নাই আৰু আজি বহুত চেষ্টা করার পাছত আজি আমার বিটিআরর মাননীয় মুখ্য কার্যবাহী সদস্য প্রমোদ বড় স্যারে স্পন্সর করেছে আমি এটা ডিসকাশন করার পাছতে আর আমাক বিশেষভাবে সহায় করেছে আমার মাননীয় রাজু নাজারি ইউপিপিএলর অনিনা সাধারণ সম্পাদক ডাঙরিয়া এখেতে সহযোগ করেছে তারপর আমি আমার প্রপোজালটো যেটা আমি শিবসারক দিলো এটা শিবসারে বহুত পছন্দ কৰিছে আৰু আমাক সাপোর্ট কৰাৰ কথাটো কলে এটা আমি যেতিয়া আমাৰ প্ৰচেছটো হল তাৰপিছত প্ৰচেছ হোৱাৰ পিছত আমি অৰ্ডাৰ পোৱাৰ পিছত আমি কামটো আৰম্ভ কৰিলো আৰু আমি সার্কুলাৰ দিলো সার্কুলাৰ দিয়াৰ পাছত আমাৰ এটো ইন্টাৰনেশনাল আমাৰ ফেষ্টিভেলত মহুৰ ইন্টাৰনেশনাল থিয়েটাৰ ফেষ্টিভেলত আহিব কাৰণে ইণ্ডিয়াৰ লগতে গোটেই অল ইণ্ডিয়াৰ লগতে ইণ্ডিয়াৰ বাহিৰৰ শ্ৰীলংকা নেপাল আৰু ইফালে ইটালি আছিল আৰু টাইৱান তারপরা আমার ইয়া টোটাল 72টা প্রপোজাল আহিছিলে আমার ইয়াতে আহিব কারণে তারপিছত আমার ইয়াতে 72 নাটকর মাজত আমার এই বিটিআর এরিয়ার তিনিখন নাটক তো এরি পেলাই 72 এপ্লাই কৰিছিলে তারপর আমি 10খন নাটক সিলেকশন করা হৈছে আমার জুরি বোর্ডে 10খন নাটক সিলেকশন কইলে বহুত টাব আছিলে বহুত ভাল ভাল নাটক আহিছিলে আমার অসমৰ পৰা অসমীয়া নাটক আছিলে 22খন মান এপ্লাই কৰিছে বেংগলৰ নাটক আছে ওয়েস্ট বেংগলৰ পৰা হিন্দী নাটক এতিয়া আমি ইয়াতে আমার শ্রীলঙ্কার এখন রাখিলো আমি রাজা মান ওয়াহলা আর নেপালর এখন রাখিছো লগতে আছে আমার ইয়াতে মুম্বাইর পর এখন আহিব অশোক বান্ঠিয়া স্যারর বলিউড এক্টর সিনিয়র বলিউড এক্টর এজন তারপর আছে দিল্লির পর দুখন আছে রুডালি এখন রাজস্থানী নাটক আর এখন তাজমহল কা টেন্ডার বলি দিল্লির পর তারপর কেরালার পর এখন মালায়ালম নাটক আহিব থারাম তারপর আছে আমার ওয়েস্ট বেঙ্গল কলকাতার পর আমার আহিব বেঙ্গলি নাটক ফ্যান্স বারাকপুরের পর শুভজিৎ বন্দ্যোপাধ্যায় ডিরেকশনত আর ঝাড়খণ্ডের পর সান্তালি ভাষার নাটক আহিব আর মণিপুরের পর এখন মণিপুরী ভাষার নাটক আহিব আর অসমৰ পৰা আমার অসমীয়া নাটক আহিব আমার মাননীয় ডাঙরিয়া গুণাকর দেবগোস্বামী দেবর ঘটোৎকচ পুত্ৰ মোৰ এই নাটকখন আহিব লগতে আমার বিটিআর অঞ্চলের তিনিটা বড় নাটক এতে থাকিব সর্বপ্রথম হিসাবে আমার বহুত শিকিবলগীয়া আছে সেই হিসাবে আমি তিনিখন নাটক এইবাৰ প্ৰদৰ্শন কৰিব লৈছো ইয়াতে লগত আমাৰ ষ্টাৰ্টিঙত আছে কুকৰাজৰ আমাৰ লৰ্গি থিয়েটাৰ গ্ৰুপৰ পৰা কেশৱ মোছাৰীৰ নিৰ্দেশনাত ঠকন তাৰ পিছত এখন আছে আমাৰ
বিথৰাই জহলাও জয়ন্ত নাজাৰী আমাৰ প্ৰথম এনএছডিয়ান যিজন বৰসকলৰ মাজৰ পৰা প্ৰথম এনএছডিয়ান বা একমাত্ৰ এনএছডিয়ান জয়ন্ত নাজাৰীৰ নিৰ্দেশনাত হ'ব আৰু এটা আছে অখৰাং দাস কাইৰ তামোলপুৰৰ পৰা তিনিখন নাটক আমাৰ বিটিআৰ অঞ্চলৰ পৰা মোটামুটি অসমৰ পৰা চাৰিখন নাটক থাকিব আৰু বাকী নখন নাটক হ'ল বাহিৰৰ পৰা দুটা বিদেশী নাটক আছে আৰু আমি এইটো বিচাৰিছোঁ যে আমাৰ ইয়াত নাটক চোৱাৰ পৰিৱেশটো একেবাৰে নাই নাটক কৰিবৰ কাৰণে আমি বহুত কষ্টৰে আজি এটা পৰিৱেশ বনাব চেষ্টা কৰি আছোঁ আৰু সেয়েহে আমি কিছুমানে ভাবিব পাৰে যে আমি এই বাহিৰৰ পৰা নাটক টীম আনিছে নাটক কিবা কৰি পঠালে সেইটো নহয় কিন্তু আমাৰ শিকিবলগা বহুত আছে আমি যদি বাহিৰৰ এটা ভাল ভাল নাটকবোৰ আনি পেলাই আমি বহুতো শিকিব পাৰোঁ আমাৰ শিল্পীবোৰে বহুতো শিকিব পাৰে সেয়াই আমাৰ উদ্দেশ্য আমি আমাৰ সাংস্কৃতিক জগতখন আমাৰ কোকৰাঝাৰ বা বিটিআৰ অঞ্চলৰ সকলো জাতি জনগোষ্ঠীৰ নট অনলি বড়ো ভাষাৰ ইয়াতে গোটেইটো আমি ৰাখিছোঁ কাৰণ সকলোৱে আহিব পাৰে ইয়াতে আমি প্ৰত্যেক বছৰে আমি ইয়াতে লগী থিয়েটাৰ গ্ৰুপে যেনেকৈ ৱৰ্কশ্বপ পাতি থাকোঁ আৰু নতুন নতুন নাটক আমি প্ৰডাকশ্যন কৰি থাকোঁ আৰু সেইবোৰ যাতে আমি অলপ হ'লেও ডেভেলপ কৰি যাব পাৰোঁ আৰু প্ৰচাৰ প্ৰসাৰ কৰি যাব পাৰি আমাৰ নাটকৰ ক্ষেত্ৰখনত আমি যদি আগবাঢ়ি যাব পাৰোঁ সেই হিচাপে আমি এই ফেষ্টিভেলটো আয়োজন কৰিছোঁ তাৰ বাবে আমি আমাক সহযোগ কৰাৰ কাৰণে আমাৰ বিটিআৰ চৰকাৰ মাননীয় শিৱ ডাঙৰীয়ালৈ বহুত বহুত ধন্যবাদ দিব বিচাৰিছোঁ আৰু মাননীয় ৰাজু নাজাৰী ডাঙৰীয়া এখেতলৈও বহুত ধন্যবাদ দিব বিচাৰিছোঁ আমাৰ লগী থিয়েটাৰ গ্ৰুপৰ তৰফৰ পৰা আমাৰ যি আজি যিটো ফেষ্টিভেলটো আমাৰ ছাকচেছ কৰাত সহায় কৰিছে আমি এতিয়া আৰু এই ফেষ্টিভেলত আমি এটা এই ট্ৰেডিশ্যনেল এটা গাঁৱৰ পৰিৱেশ বনাব খুজিছোঁ আৰ্টিষ্টসকল থাকিবৰ কাৰণে আৰু তো কি প্ৰব্লেমটো হ'ল আমাৰ ইয়াতে যদি হলত হোটেলত যদি ৰাখোঁ এইটো নাটক হোৱাৰ এক ঘণ্টা আগতে আৰ্টিষ্ট আহিলে অডিয়েঞ্চ আহিল আৰু খালী হৈ গ'ল নাটক শেষ কৰাৰ পাছত সেইকাৰণে এটা পৰিৱেশ বনাবৰ কাৰণে ইয়াতে আমি গাঁও সৃষ্টি কৰিব বিচাৰিছোঁ এটা খেৰী ঘৰ বনাই পেলাই ইয়াতে আমি এটা ৰাখিম ভাল অতিথি অভ্যাসন অপেন হ'ব আমাৰ যিটো নাম আছে আমাৰ কোকৰাঝাৰ এৰিয়া আমাৰ বড়োলেণ্ড এৰিয়াৰ এইটো সেই বস্তুটো আমি ধৰি ৰাখিব বিচাৰিছোঁ যাতে আৰু বেছি ভাল পায় ভৱিষ্যতে আমাৰ যিটো আমি যিটো ৰানিং কৰি যাম এই ফেষ্টিভেলটো আৰু ভৱিষ্যতে যাতে কোনেও বেয়া নাপায় আহি থাকিব ইচ্ছা কৰে সেইটো আমি বিচাৰিছোঁ এই বৰ্তমানলৈ এইখিনিয়ে ৰাইজক আহ্বান জনাব বিচাৰোঁ যে আমাৰ যিটো আমি থিয়েটাৰ ফেষ্টিভেল পাতিছোঁ ইয়াতে যাতে সকলোৱে চাবলৈ আহে আৰু আমি ইয়াতে মিনিমাম এটা টিকেট ৰাখিব বিচাৰিছোঁ কাৰণ টিকেট পোষ্ট কৰিলেহে মানুহ আহি পায় কেতিয়াবা ফ্ৰী হ'লে নাহে যাৰ কাৰণে বেছি মানুহ হয় মেক্সিমাম 50-60 টকা বা হ'ব পাৰে বা কিন্তু 100-100 টকালৈ যাব পাৰে বেছি নহয় সেইটো আমি এটা ৰাখিব বিচাৰিছোঁ আৰু ইয়াতে বিভিন্ন ভাষাৰ নাটক হ'ব ইয়াতে আছে বড়ো ভাষাৰ আছে এছামিছৰ আছে নেপালী আছে চান্থালী আছে সিংহলা আছে শ্ৰীলংকাৰটো তাৰপিছত মণিপুৰী আছে মালায়ালম আছে বেংগলী আছে ৰাজস্থানী আছে সেইকাৰণে সকলো হিন্দী হিন্দী আছে হিন্দী দুখন আৰু সেইকাৰণে কৈছোঁ আমি সকলো ভাষা ভাষীৰ লগ যাতে সকলোৱে আহি পেলাই ইয়াতে নাটকখন অনুভৱ এই উপভোগ কৰিব পাৰে আমি ষ্টাৰ্টিং দিনা এখনেই নাটক ৰাখিছোঁ আমাৰ সেইদিনা ষ্টাৰ্টিঙৰ কাৰ্যসূচী আছে বহুত থিয়েটাৰ ভিলেজ অপেনিং হ'ব আৰু তেতিয়া আমাৰ কিছুমান বুক অপেনিং আছে তেতিয়া সেইকাৰণে আমি ষ্টাৰ্টিঙত এটাই নাটক ৰাখিছোঁ আমাৰ লগী থিয়েটাৰ গ্ৰুপৰ যিটো প্ৰদৰ্শন কৰা হ'ব থকনটো ৰাখিছোঁ তাৰপিছত ছেকেণ্ড দিনা আমাৰ নাটক আছে ঘটোৎকচ পুত্ৰ মোৰ গুৱাহাটীৰ পৰা গুণাকৰ দেৱগোস্বামী ডাঙৰীয়াৰ পূৰ্বৰংগ নাট্যদলে প্ৰদৰ্শন কৰিব তাৰপিছত এইটো হ'ব এই 2:30 বজাত বিয়লি 2:30 বজাত এইটো হ'ব তাৰপিছত সন্ধিয়া 6 বজাত হ'ব দ্য কনফেশ্যন এইটো নেপালৰ পৰা বিমল সুবিদেৰ নিৰ্দেশনাত কাঠমাণ্ডু থিয়েটাৰ ভিলেজৰ পৰা তাৰপিছত যোগীত্ৰিয়াহৰ জিতৰাই হাস্তাৰ নিৰ্দেশনাত হ'ব এইটো 30 তাৰিখত থাৰ্ড দিনা চান্তালী ভাষা এইটো চান্তালী ভাষা আমাৰ কোকৰাঝাৰ বহুতো চান্তাল ভাষী মানুহ আছে আৰু যদিও নহ'লে নাটকৰ কোনো ভাষাৰ কথা নাই আমি যেনেকৈ ইংলিছ চিনেমাও চাওঁ ঠিক সেই হিচাপে আমি ছাউথ ইণ্ডিয়ান ফিল্মবোৰো চাওঁ এই হিচাপে চান্তালী ভাষাৰ এইটো নাটক বহুত ভাল নাটক এইটোও চাবৰ কাৰণে যাতে সকলোৱে আহে আৰু মেডিছ আৰ্টিষ্ট এছ'চিয়েশ্যনে এইটো ঝাৰখণ্ড জামছেদপুৰৰ হয় এইটো ইয়াতে প্ৰদৰ্শন কৰিব তাৰপিছত 30 তাৰিখ তৃতীয় দিনাই আছে শ্ৰীলংকাৰ চামিকা হাটলা হাৱাত্তাৰ নিৰ্দেশনাত অপূৰ্ব ড্ৰামা টীম শ্ৰীলংকাৰ এখেতসকলে প্ৰদৰ্শন কৰিব ৰাজ মানৱাহালা দ্য কিং আই এণ্ড দ্য শ্লেভ এইটো এখেতসকলে প্ৰদৰ্শন কৰিব তাৰপিছত চতুৰ্থ দিনা 31 তাৰিখ 31 জানুৱাৰী দিনা বিথৰাই জেহলাও আমাৰ কোকৰাঝাৰ জয়ন্ত নাজাৰীৰ নিৰ্দেশনাত হ'ব যাত্ৰাশ্ৰী এক্টিং ষ্টুডিঅ'ৰ তৰফৰ পৰা এইটো বড়ো ভাষাত হ'ব এইটো হ'ব 2:30 বজাত তাৰপিছত লম্বৰিয়া মুম্বাইৰ এজন বলিউড এক্টৰ হয় ছিনিয়ৰ অশোক ভান্টিয়া এখেতৰ নিৰ্দেশনাত হ'ব লম্বৰিয়া মাইষ্টিক এক্টৰ থিয়েটাৰ এক্টিং মহাৰাষ্ট্ৰ মুম্বাইৰ পৰা এইটো হ'ল 6টা বজাত তাৰপিছত আছে আমাৰ ইয়াৰ মণিপুৰী নাটক মংগল ইয়াউদ্ৰা বা নুমিত নন্দকুমাৰ মৈৰাংদেমৰ এইটো টীমটোৰ নাম হ'ল কছমপলিটান ড্ৰামাটিক ইউনিয়ন মণিপুৰী ইম্ফলৰ হয়
ইষ্ট ইম্ফলৰ তাৰপিছত এইটো মণিপুৰী ভাষাত আৰু এক তাৰিখ ফেব্ৰুৱাৰীতে আৰু এটা নাটক আছে তাজমহল কা টেণ্ডাৰ হিন্দী গজৰাজ নাগৰৰ নিৰ্দেশনাত ৰাজ থিয়েটাৰ গ্ৰুপ দিল্লীৰ পৰা এইটো 6টা বজাত হ'ব সন্ধিয়া পঞ্চম দিনা এইটো 1 তাৰিখ ফেব্ৰুৱাৰী আৰু ষষ্ঠ দিনা হ'ব বালাবাৰী এম অখৰাং বৰৰ অখৰাং দাস কাই তামোলপুৰৰ প্ৰদৰ্শন কৰিব বড়ো ভাষাত তাৰপিছত এইটো 2:30 বজাত হ'ব আৰু থাৰম মালায়ালম ভাষাৰ এটা নাটক আছে জানবেৰী থিয়েটাৰ কেৰেলা অভিমন্যু বিনয় কুমাৰে নিৰ্দেশনা ডিৰেকশ্যন কৰিছে এইটো সন্ধিয়া 6টা বজাত 2 তাৰিখ ফেব্ৰুৱাৰী তাৰপিছত সেইদিনা আৰু 3 তাৰিখ অন্তিম দিনা 3 তাৰিখত আছে শুভজিৎ বন্দ্যোপাধ্যায় নিৰ্দেশনাত পাৰামিক বাৰাকপুৰ ৱেষ্ট বেংগলৰ এটা টীমে প্ৰদৰ্শন কৰিব বেংগলী নাটক ফেন্স এইটো হ'ব বিয়লি 2:30 বজাত আৰু শেষত ৰাখিছোঁ আমি ৰাজস্থানী নাটক অৰবিন্দ সিং চন্দ্ৰবংশী নিৰ্দেশনাত আমাৰ ৰুদালী ৰাজস্থানী ভাষাত ৰুদালী নাটকখন হ'ব আৰু এই দলটোৰ নাম হ'ল গান্ধী হিন্দুস্তানী সাহিত্য সভা আৰু চুমুখা দিল্লী এই নাটকত যিমানবোৰ নাটক আহিব বহুত ভাল ভাল নাটক আমি 72টা নাটকৰ মাজৰ পৰা ছিলেকশ্যন কৰি লৈছোঁ সেয়েহে আমি সকলো ৰাইজসকলে জাতি ভাষা বৰ্ণ সকলোকে মিলি পেলাই যাতে সকলোৱে আহি পেলাই ইয়াত নাটকখন আহি পেলাই উপভোগ কৰে এইটো আমাৰ যাতে ভৱিষ্যতে আমি যাতে এইটো চলাই যাব পাৰি এই ফেষ্টিভেলটো আমি ৰানিং কৰি যাব পাৰি তাৰ কাৰণে যাতে আমাক সহায় সহযোগ কৰে সেইটো আমি আশা কৰিছোঁ সকলো জাতি জনগোষ্ঠী মানুহক সকলোলৈ আমি নট অনলি কোকৰাঝাৰ দূৰৰ পৰাও আহি চাব পাৰিব কিছুমান যদি বিশিষ্ট দূৰৰ পৰা এজন দুজন আহিব বিচাৰে আমি থাকিবৰ কাৰণে জাগা দিব পাৰিম সেইকাৰণে আমি সকলোলৈ অনুৰোধ জনাইছোঁ সেইটো নোংঠাঙা সানাই সুনাই বেরামনি জেংনিয়াও গগলিদিং নামা যদি নোংঠাঙা সানাই সুনাই দংলা জিঙ্গা সিনাঙ্গু গয়া চিরাং জিলানি বেংথল গেট সাফা করিয়াও দায়ে এসআই নিউরোথেরাপি সেন্টার দংসেই বে থেরাপি সেন্টারও নোংঠাঙা গরলেইনে দেহানি সানাই সুনাইকো ফাহামথাই লানো হাগেন বে আথিং সানায়ানো জাগ্রোদং ওমফ্রাই জানিয়া এসে সিগাংনিফ্রেন জাখাদং ওমফ্রাই बिदिनो गुबुन गुबुन मुलि जाबायदों फै हामाखै दिनैनि ट्रिटमेन्टआनो आं एसे मोजां मोनसिनबाय जेरै सिं सानाय आफादावरि सानाय मोदोम जरा सानाय आइजोफोरनि जेंना खर' सानाय बायदि बेरामखौ फाहामनाय जायो लोगोसेयैनो बे सेन्टाराव थानानै फाहामथाय लानो हानायनिबो सुबिदा खालामदों नोंथांमोनहा एएसआई निउर'थेरापि सेन्टाराव फाहामथाय लानो गोसो दंब्ला नैबे मबाइल नम्बर 7620160459 नङाब्ला 9476977956 आव थोंजों सुलाद लानो हागोन